হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ JB ষ্টুডিঅ' ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'ৰ সৈতে। মই আজি এই ভিডিঅ'ত আলোচনা কৰিম ইউটিউবৰ নিউ ফিচাৰ্ছৰ বিষয়ে। আপোনালোকে হয়তো বহুতে অলৰেডি গম পায় যে ইউটিউবে লৈ আনিছে এটা নতুন ফিচাৰ্ছ। এতিয়াৰে পৰা আপোনালোকে ইউটিউবত শ্বৰ্ট ভিডিঅ' বা শ্বৰ্ট ষ্টৰিসমূহ আপলোড কৰিব পাৰিব টিকটক বা লাইকিৰ নিচিনাকৈ। গতিকে আপোনালোকে শ্বৰ্ট ষ্টৰি বা ভিডিঅ'সমূহ ক'ত কেনেকৈ আপলোড কৰিব পাৰিব জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। তেনেহ'লে আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ইউটিউবত শ্বৰ্ট ষ্টৰি বা ভিডিঅ' দিবৰ কাৰণে আপোনালোকে প্ৰথমতে ইউটিউব এপ্লিকেশ্যনটো আপডেট কৰি লওক। আপডেট কৰাৰ পিছত আপোনালোকে ইউটিউবটো অ'পেন কৰক। অ'পেন কৰাৰ পিছত আপোনালোকে তলত এটা প্লাছৰ চিম্বল দেখা পাব, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে এই 2 নম্বৰ যিটো অপশ্যন আছে ক্ৰিয়েট এ শ্বৰ্ট বুলি, তাত ক্লিক কৰি আপোনালোকে যি শ্বৰ্ট ভিডিঅ' বা ষ্টৰি দিব বিচাৰে সেই ভিডিঅ'টো আপোনালোকে চিলেক্ট কৰি পোষ্ট কৰি দিব। ধন্যবাদ।